ইফালে চিলাপথাৰৰ মুছলমান সম্প্ৰদায়ৰ লোকৰ মহানুভৱতা। নিজৰ গাঁঠিৰ ধনেৰে দৰিদ্ৰ 300 পৰিয়ালৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰিলে লোকজনে। বিধায়ক ভুৱন পেগুৰ জৰিয়তে বিতৰণ কৰে খাদ্য সামগ্ৰী। কৰোণা সন্দৰ্ভত সাম্প্ৰদায়িকতা নকৰিবলৈ সকলো পক্ষে পক্ষকে আহ্বান জনাই লোকজনে। মানে দিয়া ব্যৱস্থা গ্ৰহণ কৰিছোঁ। ভুল বাৰ্তা যেনে ধৰক মানে মানুহে বহুত ধৰণৰ কথা কয়। আমাৰ ইয়াত মানে যিটো 9জনমান মানুহৰ যিটো মানে কথা ওলাইছিলে, সিহঁতেতো গ'ল চবৰ চেকআপ কৰিলে, গোটেইকেইটা নেগেটিভ ওলালে। তো ভালে ভালে বুলি ভাবোঁ কি আমাৰ ইয়াৰ পৰা কমচে কম মানুহবিলাক গৈ কিনে চেকিংটো হৈছে। ৰাইজক কি আহ্বান জনাব? ৰাইজক মানে চবেই একেলগে মিলিজুলি কিনে, এইটো বেমাৰী হয়, এটা ভাইৰাছ হয়, ইয়াক চবেই একেলগত মিলি কিনে কেনেকৈ ইয়াৰ পৰা মানে কি বাচিব পাৰে সেইটো ব্যৱস্থা ল'ব লাগে, সেইটো আশা কৰোঁ। এই চিলাপথাৰ নগৰৰ 2নং ৱাৰ্ডৰ কিছু বিশিষ্ট ব্যক্তিৰ উদ্যোগত আমি এই অঞ্চলৰ হিন্দু মুছলমান সকলোৰে প্ৰতি সদ্ভাৱ ৰাখি একো একোটা পৰিয়ালে চলিব পৰাকৈ প্ৰায় 400তকৈ অধিক পৰিয়ালক আমি এসাঁজ অন্ন আমি